আজি নেতাজী সুভাষ চন্দ্ৰ বসুৰ উপজা দিন দেশৰ বিভিন্ন প্ৰান্তত স্মৰণ নেতাজীক অসমতো সুভাষ চন্দ্ৰ বসুৰ সোঁৱৰণত বিভিন্ন কাৰ্যসূচী নেতাজীৰ প্ৰতিকৃতিত শ্ৰদ্ধা জ্ঞাপন বিভিন্নজনৰ সুভাষ চন্দ্ৰ বসুৰ এশ সাতাইছ সংখ্যক জন্ম জয়ন্তী পৰাক্ৰম দিৱস হিচাপে পালন কৰা হৈছে প্ৰত্যেকখন ৰাজ্য ৰাজ্য চৰকাৰৰ ভাষিক সংখ্যালঘু বোৰ্ডৰ উদ্যোগত আয়োজন কৰা হৈছে পৰাক্ৰম দিৱসৰ অসমত এয়া পৰাক্ৰম দিৱসৰ কাৰ্যসূচীৰ কিছু দৃশ্যাংশ আপোনালোকক দেখুৱাইছোঁ ইতিমধ্যে পৰাক্ৰম দিৱসৰ আজি দিনজোৰা কাৰ্যসূচীৰ বাবে সম্পূৰ্ণ সাজু হৈ উঠিছে ৰাজ্যৰ বিভিন্ন প্ৰান্ত আমি আপোনালোকক সেই পৰিৱেশসমূহ দেখুৱাইছোঁ এই মুহূৰ্তত ওদালগুৰিৰ কিছু পৰিৱেশ দেখুৱাবৰ বাবে আমি পোনপটীয়াকৈ লৈ যাব বিচাৰিছোঁ ওদালগুৰিৰ পৰা সুভাষ চন্দ্ৰ বসুৰ এশ সাতাইছ সংখ্যক জন্ম জয়ন্তী যিহেতু পৰাক্ৰম দিৱস হিচাপে পালন কৰা হৈছে তাৰ পৰিৱেশ দিশবৰ বাবে আমাৰ সৈতে সংযুক্ত হৈছে মোচাদ্দিক হুছেইন আৰু মোচাদ্দিক ৰাজ্যৰ ভাষিক সংখ্যালঘু বৰ্ডৰ উদ্যোগত যি পৰাক্ৰম দিৱসৰ আয়োজন কৰা হৈছে আমি ওদালগুৰিৰ পৰিৱেশখিনি আপোনাৰ জৰিয়তে ৰাইজক জনাব বিচাৰিম হয় নিশ্চিতভাৱে আচলতে ৰাজদ্বীপ ক'ব লাগিব নেতাজী সুভাষ চন্দ্ৰ বসুৰ যি এশ সাতাইছতম জন্ম জয়ন্তী আৰু প্ৰতি বছৰে আচলতে ওদালগুৰি জিলাৰ কলাইগাঁৱত যি নেতাজী প্ৰতিমূৰ্তি সমিতি তেখেতসকলে পালন কৰি আহিছে আৰু এইবাৰো তেখেতসকলে দিনজোৰা কাৰ্যসূচীৰে পালন কৰিছে আৰু টংলা চহৰৰ মাজমজিয়াত থকা যি নেতাজীৰ প্ৰতিমূৰ্তিত মাল্য অৰ্পণ কৰি ইতিমধ্যে বিদ্যালয়ৰ যিসকল ছাত্ৰ ছাত্ৰী তেখেতসকলে এক মাছ ক্লাছত অংশগ্ৰহণ কৰিছে আৰু সমান্তৰালভাৱে নেতাজীৰ যি এশ সাতাইছ অৰ্থাৎ ওঠৰশ সাতানব্বৈ চনত তেইছ জানুৱাৰী এই তাৰিখটোতে নেতাজীৰ জন্ম হৈছিল আৰু এই স্বাধীনতা সংগ্ৰামী এইগৰাকী নেতাৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে টংলা অঞ্চলৰ বিভিন্নজন লোকে আমাৰ লগত আছে এইসকল লোকৰ পৰা আমি জনাম সমগ্ৰ আছে এইসকল লোক মই পোনে পোনে তেখেতসকলৰ পৰা জানিম কি ক'ব এই মুহূৰ্তত নেতাজী সুভাষ চন্দ্ৰ বসুৰ আজি এশ সাতাইছত যি জন্ম জয়ন্তীত কি ধৰণে আয়োজন কৰিছে আমি তলাবাসী একত্ৰ হৈ পিনি গোটেইখিনি মানুহ লগ লাগি আজি এ এশ সাতাইছতম আমাৰ জন্মবাৰ্ষিক নেতাজী সুভাষ চন্দ্ৰ বসৰ আমি পালন কৰিব আহিছোঁ অলৰেডি আমাৰ ফ্লেগোষ্টিং ইতিমধ্যে হ'ব আৰু আমাৰ লগতে আমাৰ গোটেইখিনি আমাৰ ষ্টেচু ষ্টেচু কমিটিৰ মানুহ আছে এওঁলোকে ভাৱে আৰু লোক আছে মই তেখেতসকলৰ পৰা জানিম এইগৰাকী মহান বীৰৰ ক্ষেত্ৰত প্ৰতিবছৰে আপোনালোকে আচলতে পালন কৰি আহিছে এইবেলিও ব্যতিক্ৰম নহয় আপোনালোকে পালন কৰি আহিছে কি ক'ব এই মুহূৰ্তত এই মহান ব্যক্তি এই মুহূৰ্তে এইটো ক'ব লাগে যে আমি নেতাজী জন্ম জয়ন্তী বহু বছৰৰ পৰা পালন কৰি আছোঁ এইটো ভাল কিন্তু ৰাইজৰ সহযোগিতা পাই আছোঁ আৰু ধীৰে ধীৰে এইটো যে নেতাজী যে আমাৰ সকলো ভাৰতীয়ৰ সেইটো আমি প্ৰমাণ পাই আছোঁ সকলে নিজে আহি আহি ইয়াতে যোগদান করে আছে আমাক উৎসাহ দি আছে এইটো আমি বিচাৰিছিলোঁ এইটো পাই আছোঁ এইটো কাৰণে আমি টংৰা ৰাইজক বহুত ধন্যবাদ জনাইছোঁ আৰু ভাল লাগিছে নিশ্চিতভাৱে আচলতে এই সামগ্ৰিকভাৱে এই দৃশ্য মই আচলতে নেতাজী যি সুভাষ চন্দ্ৰ বসুৰ তেখেত তেখেতৰ প্ৰতিমূৰ্তিত ইতিমধ্যে মাল্য অৰ্পণ কৰিছে আৰু লোক আছে মই তেখেতৰ পৰা জানিম আৰু তেখেতসকলৰ পৰা জানিম কি ক'ব এই মুহূৰ্তত আচলতে নেতাজী সুভাষ চন্দ্ৰ বসুৰ আজিৰ যি জন্ম জয়ন্তী প্ৰতি বছৰে কিন্তু আপোনালোকে পালন কৰি আহিছে কি ক'ব এই মুহূৰ্তত আমি আজি সঁচাকৈ বৰ মানে দুখত হ'লেও আমি সুখী কাৰণ নেতাজী সুভাষ চন্দ্ৰ বসৰ আমাৰ ভাৰতবৰ্ষত যিটো কণ্ট্ৰিবিউশ্যন আছিল সেই কণ্ট্ৰিবিউশ্যনটোক আমি সন্মান জনাই প্ৰতি বছৰে আমি ইয়াতে প্ৰতিমূৰ্তি স্থাপন কৰি আমি প্ৰতি বছৰে নেতাজী সুভাষ চন্দ্ৰ বসুৰ জন্মদিনটো আমি পালন কৰোঁ কিন্তু সঁচাকৈ দুৰ্ভাগ্যৰ কথা যে আজিৰ দিনলৈকে আমাৰ ভাৰতবৰ্ষৰ চৰকাৰ হওক কোনো বা ইনস্পেকশ্যন কৰি তেওঁলোকৰ জন্ম বা মৃত্যুৰ জন্মৰ তাৰিখটোতো আমি জানো কিন্তু মৃত্যুৰ তাৰিখটো আজিলৈকে উদঘাটন নহ'ল সেইটোৰ কাৰণে আমি চৰকাৰক আহ্বান কৰোঁ যে তেওঁৰ যিটো মানে মৃত্যুৰ কথাটো যেনেকৈ আজিৰ দিনত উব্জগ হৈ আছে সেই বস্তুটো অতি সোনকালে আলোচনা কৰি ইয়াৰ যিটো সত্যতা সেইটো উদঘাটন কৰিব লাগে আমি সেইটোৱে আহ্বান কৰোঁ নিশ্চিতভাৱে আচলতে আজি এই সাতাইছত যি আছে জন্ম জয়ন্তী এই সাতাইছত জন্ম জয়ন্তী ঠিকেই আচলতে নেতাজী কিন্তু আজি পৰ্যন্ত নেতাজী কোন তাৰিখে মৃত্যু হৈছিল বা নেতাজী জীয়াই আছে বা নাই এই ক্ষেত্ৰত কিন্তু ভাৰত চৰকাৰে কোনো ধৰণৰ ব্যৱস্থা বা তাৰ কোনো ধৰণৰ এক তথ্য আচলতে সংগ্ৰহ কৰিব পৰা নাই যাৰ ফলত এইসকল লোকে এটা কথা স্পষ্ট কৰিব বিচাৰিছে নৰেন্দ্ৰ মোদী চৰকাৰখনক বিশেষকৈ নেতাজী আচলতে কোন তাৰিখে মৃত্যু হৈছিল বা কেনেধৰণে মৃত্যু হৈছিল সেই কথা জানিবৰ কাৰণে এইসকল লোকে দাবী উখাপন কৰিছে ৰাজদ্বীপ এয়া হৈছে ওদালগুৰি ওদালগুৰি ধন্যবাদ জ্ঞাপন কৰিছোঁ মুছাদ্দিকালাক ওদালগুৰিৰ পৰা পৰিৱেশ দেখুওৱাৰ বাবে আমি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা আজি পৰাক্ৰম দিৱসৰ পৰিৱেশ আপোনালোকক পৰ্যায়ক্ৰমে দেখুৱাই যোৱাৰ চেষ্টা কৰিম